চল্লিছ বছৰৰ পৰা কেতিয়াবা কাৰোবাৰ কোনোবা ছাকচেছ হয় কেতিয়াবা কোনোবা ছাকচেছ হয় তাত যদি নাগৰিকত্ব পায় তেওঁতো সমান ভাৰতীয় হৈ গ'ল আৰু সেইটোতো আইনতে লিখা আছে তেওঁ আৰু কাৰ নাগৰিকত্ব বুলি এটা বেলেগ নাগৰিকত্ব নহয় নাগৰিকত্ব হ'লে নাগৰিকত্বই পায় যি নাগৰিকত্বই নহওক কিয় এবাৰ যদি ৰাষ্ট্ৰপতিয়ে লিখি দিয়ে আপুনি ভাৰতৰ নাগৰিক বুলি তেতিয়া নাগৰিকৰ সমান অধিকাৰেই পাব তেওঁ নহয় তেওঁ ল'ৰা ছোৱালীয়েও পাব অসমত অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে ধৰ্ষণ কৰে আমি লগে লগে ন্যায় কৰি দিওঁ আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায় আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ আমিতো বৰাবৰে কৰি দিওঁ লোৱা হ'ব নহয় হৈয়ে আছোঁ সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা আৰু আপোনালোকে নাৰী হৈ উল্টা প্ৰশ্ন কৰি থাকে তেতিয়া মই মোৰ যোৱা তিনি বছৰত তেনেকুৱা কিমান কুইক একশ্যন লোৱা হ'ল কুইক একশ্যন নহ'ল লগে লগে হিচাপ লোৱা হয় আমি বি টি আৰত সদায় আমি অকলে থাকো এইটো নতুন নিউজ নহয় লোকসভা আৰু বিধানসভাত আমি ইউ পি পি এলক ছাপৰ্ট কৰোঁ আৰু যেতিয়া বি টি চিৰ ইলেকশ্যন হয় তেতিয়া আমি বন্ধুত্বপূৰ্ণভাৱে আমি ইলেকশ্যন খেলোঁ সেইটোতো আজি নহয় এইটো যোৱা বছৰো তেনেকুৱাই হৈছে এইটোতো কোনো নিউজ নহয় আজি নহলে কালি ঘোষণা হ'ব এইবিলাক নিউজ চাই জানো কোনোবা বাঢ়িলেও সমালোচনা কৰিব নালাগে কমিলেও কৰিব নালাগে সুৰাৰ নিউজ টিভিত ওলাবই নালাগে এইটো নিউজ টিভিৰ ছাবজেক্টে হ'ব নালাগে সুৰাটো টিভিৰ পৰা বাহিৰত থাকিব লাগে বাহিৰেও সমালোচনা কমিলেও সমালোচনা এটাও কৰিব নালাগে এইটো নিউজ টিভিত ব্লেক আউট যাব লাগে কাৰণ সুৰাটো এটা বেলেগ ধৰণৰ বিজনেছ যিটো মিডিয়াত ওলাবই নালাগে ল'ৰা ছোৱালীয়ে চাই নহয় সেইকাৰণে এইটো নিউজৰ পৰা মেডিয়াত দূৰত থাকিব লাগে মই ভাবোঁ যে শাক পাচলি বানপানী এতিয়া কমি গ'ল যিহেতু লাহে লাহে বজাৰত দামটো কমি আহিব বানপানীৰ সময়ততো কাৰো শাক পাচলি নাথাকেই চবৰ বাৰীত পানী উঠি থাকে আৰু শাক পাচলিৰ সংৰক্ষণৰ কাৰণে তেনেকুৱা কল্ড ষ্ট'ৰেজৰো ব্যৱস্থা নাই সেইকাৰণে অসমত বানপানীৰ মাহ দুটাত শাক পাচলিৰ দাম বাঢ়ে যেতিয়া খেতিপথাৰত পানী থাকে আৰু এই মাহৰ পৰা দামবিলাক লাহে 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 কমা আৰম্ভ হয় এইটোৱে ট্ৰেণ্ড হয় গতিকে বানপানীৰ মাহত যিহেতু কাৰো শাক পাচলিতে পানী নুঠাকৈ নাথাকে সেইকাৰণে শাক পাচলিটো খেতিপথাৰক বাদ দিটো বেলেগত নহয় গতিকে বস্তুৰ নাটনি হৈ যায় আকৌ ঠিক বানপানী যোৱাৰ লগে লগে শাক পাচলি গজিব আৰম্ভ কৰে শাক পাচলিৰ দামটো কমিব আৰম্ভ কৰে সেইটো এটা চাইকেল হয় আৰু সেই চাইকেলতে চলি থাকে ইয়াতে অসাধু ব্যৱসায় বুলি কথা নাই মইতো বানপানীৰ সময়ত দেখিছো পথাৰৰ ওপৰত পথাৰ পানী উঠি গৈছে তো যদি গোটেই পথাৰত পানী থাকে শাক পাচলিৰ খেতিটো আমি ক'ত কৰিম এনে শব্দবিলাক ক'ব ভাল কিন্তু বিজ্ঞানসন্মতভাৱে যেতিয়া গোটেই পথাৰবিলাক বানপানী ডুব গৈ থাকে তেতিয়াতো আমাৰ ধানো নহয় আমি বানপানীৰ পিছতহে আমি ধান খেতি আৰম্ভ কৰোঁ গতিকে এইটোতো এটা সকলোৱে আপোনাৰ ঘৰত এতিয়া গুৱাহাটীত পানী উঠিছে বাৰীখনো পানীয় লৈ নাযাব জানো তেতিয়া শাকটোতো প্ৰথম মৃত্যু হোৱা শাকৰে সেইকাৰণে এইটোতো কিন্তু যেতিয়াই বানপানী যায় পূজাৰ বতৰ আহিব আৰম্ভ কৰে দেৱালীৰ বতৰ বিহুৰ বতৰ শাকৰ দামটো লাহে লাহে কমি যায় মই সৰুৰ পৰা যিমান ডাঙৰ হ'লোঁ তেনেকুৱাই দেখি আছোঁ দুই অক্টোবৰ ডি চিৰ ডি চি অফিচৰ যিমানবিলাক কাম গোটেইবোৰ মহকুমাত আগতে যিমান কাম হৈছিল মহকুমাতকৈ ই ওপৰত হ'ব আগতে এছ ডি অ'ৰ অফিচত যিমান কাম নহৈছিলে এতিয়া তাতকৈ ওপৰত এই চাব ডিষ্ট্ৰিকবিলাকত কাম হ'ব শিৱসাগৰত অনা অসমীয়াৰ দাদাগিৰিক লৈ ওলাই আহিল খিলঞ্জীয়া খিলঞ্জীয়াৰ ওপৰত অনা অসমীয়াৰ আক্ৰমণৰ ঘটনাৰ পিছতে ৰাজপুথলৈ ওলাই আহিল শ শ লোক অনা অসমীয়াই ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা খেলুৱৈক আক্ৰমণ কৰাৰ বিৰোধিতাৰে শিৱসাগৰত কেইবাটাও জাতীয় সংগঠনে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বন্ধ কৰক বহিৰাগতত দপদপনি নচলিব আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে স্থানীয় ৰাইজৰ সহযোগত বিশাল প্ৰতিবাদী উসমদল বাহিৰ কৰা হয় শিৱদলৰ সন্মুখৰ পৰা প্ৰতিবাদী সমদল উলিয়াই অনা অসমীয়াৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে খিলঞ্জীয়াই অভিযুক্ত অৰুণ লাহোতি আৰু তৰুণ লাহুতিৰ জামিনৰ বিৰোধিতা কৰি ক্ষোভ প্ৰকাশ কৰে বিভিন্ন জাতীয় দল সংগঠনে শিৱসাগৰত থলুৱা লোকৰ ভূমি অনা অসমীয়া বিক্ৰী বন্ধ কৰা অনা অসমীয়াৰ সকলো সংগঠন শিৱসাগৰত বন্ধ কৰা পাঞ্জা খেলুৱৈ জিমি দাসক আক্ৰমণ কৰা সকলো কঠোৰ শাস্তি প্ৰদান কৰা ৰাজহুৱাকৈ অনা অসমীয়া আক্ৰমণকাৰীয়ে ক্ষমা খোজাৰো দাবী তোলে জনতাই উল্লেখযোগ্য যে তেৰ আগষ্টত শিৱসাগৰৰ বাপুপট্টিৰ ৰাজপথত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ জিমি দাস আৰু তেওঁৰ সতীৰ্থ অভিলাষ দাসক তিনি অনা অসমীয়া ব্যৱসায়ীয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাক লৈ তীৱ প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু প্ৰতিক্ৰিয়াই এতিয়া প্ৰতিবাদৰ ৰূপ লোৱা পৰিলক্ষিত হৈছে শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত প্ৰদীপ বৰ্তমান কি পৰ্যায়ত আছে প্ৰতিবাদী কাৰ্যসূচী হয় বৰ্তমান শিৱসাগৰ চহৰৰ ৰাজপথৰ ওপৰতে বৰ্তমান সেই প্ৰতিবাদী জনতাই ৰৈ আছে আৰু তেওঁলোকে বিভিন্নজনে বক্তৃতা প্ৰদান কৰিছে এই বৰ্তমান আন্দোলনটো সন্দৰ্ভত মই দেখুৱাইছোঁ আজি এই ধৰণে শিৱসাগৰত হেজাৰ হেজাৰ জনতা ওলাই আহিছে যে ফল দিয়াৰ শুনি সুৰক্ষিত কৰাৰ দাবীত সুৰঞ্জীয়াৰ বহিৰাগতৰ দব্দ শুনি বন্ধ কৰাৰ দাবীত ইয়াত মই দেখুৱাইছোঁ শিৱসাগৰৰ বৰ্তমান ইয়াত গগণন ইয়াত জনতা আছে শিৱসাগৰ ৰাজপথ প্ৰতিবাদ মই স্বাস্থ্য ল'ম শিৱসাগৰ চহৰৰ মই দৃশ্য আটা চৌহ নেতা পাৰ্থ হ'বগৈ আছে প্ৰতি মুহূৰ্তত আচলতে তেওঁলোকে অসমীয়া মানুহৰ ওপৰত বহি আগতেসকল আক্ৰমণ কৰি আহিছে আৰু ইয়াৰ পৰিণাম অসমীয়া জাতি ৰাইজৰ আজি খুবৰ বহি প্ৰকাশ আজি ঘটিছে আপোনালোকে দেখি পেলাইছে শিৱসাগৰ মাজ বজাত আমি তেখেতলোকক আমি এটা সময়সীমা বান্ধি দিছিলোঁ যে খুব কম সময়ৰ ভিতৰত তেওঁলোকে মাৰুৱৈ সমাজ বা মাৰুৱৈ শ্ৰেণীৰ ৰাজ বৈণিক গোষ্ঠী আহি আমাৰ ওচৰত দল মূৰ য'ত ক্ষমা খোজকি তেওঁলোকে আচলতে অতি গৰ্বৰে ক্ষমা ন খোজকে আজি তেওঁলোকে মৰিমতলৈ সোমাই আছে গতিকে এইটো কোনো কাৰণতে ক্ষমা কৰা নহ'ব ইয়াৰ পৰৱৰ্তী পৰ্যায়ত পৰিণাম অতি ভয়ংকৰ হ'ব আজি আমি এই প্ৰতিবাদ চলিব এটা কথা স্পষ্ট ভাষা জনাইছোঁ শিৱসাগী ৰাইজে এটা কথা কৈছে শান্তি সম্প্ৰীতি অটুত থকা শিৱসাগৰ বাবে ইয়াৰ কথা আমি স্পষ্ট ভাষাৰে কৈছোঁ ইয়াৰ পৰৱৰ্তী পৰ্যায়ত এখন এখন সংঘাত হ'ব যদি তেওঁলোকে বিচাৰে তেওঁলোকক যদি আক্ৰমণ কৰে ইয়াত নিশ্চয়কৈ প্ৰত্যাক্ৰমণ হয় এইটো কথা আমি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি স্পষ্ট ভাষাৰে জনাই দিছোঁ আৰু আমি শিৱসাগৰত কিয় হয় আমি যদি নিজেই নাহাৰোঁ আমাক কোনেও হ'ব নাই এইটো কথা আমাৰ শেষ কথা দেখিছে শিৱসাগৰক এই দলমুখৰ শিৱ দলৰ সন্মুখৰ পৰা ওলোৱা হৈছিলে এই প্ৰতিবাদী কাৰ্যসূচী বৰ্তমান ইয়াত চলি আছে ইয়াত মই তেওঁলোকৰ আৰু ভাষ্য ল'ব চেষ্টা কৰিম যিসকলৰ নেতৃত্ব ইয়াক শিৱসাগৰ চহৰৰ বৰ্তমান অভিযান আছে প্ৰতিবাদ আৰু মই আটাচুৰ কেন্দ্ৰীয় সভাপতি গগৈ ভাষ্য লওঁ আটাচুৰ কেন্দ্ৰীয় সভাপতি এটা গম অসমত অসমীয়াৰ অস্তিত্ব সংকটত পৰিছে অসমত অসমীয়াৰ প্ৰভুত্ব সুৰক্ষিত হোৱা নাই তাৰ ভিতৰত ৰাইজ ওলাই আহিছে শিৱসাগৰত প্ৰতিবাদ হৈছে এইটো এটা উদাহৰণ আৰু সমগ্ৰ অসমতে ইয়াৰ প্ৰতিবেদনৰ ধাৰা অব্যাহত থাকিব শৃংখল চলিয়াবিধে যিসকলে এজাহাৰ দাখিল কৰিছে বুলি আপোনালোকে আমাক কৈছে অট'মেটিকলি তেখেতলোকে এজাহাৰ উঠাই লব কাৰণ কাৰো বিৰুদ্ধে আমি এজাহাৰ দিবলৈ নিদিওঁ ঐক্যবদ্ধ সংগ্ৰাম হৈছে খিলঞ্জীয়া সংগ্ৰাম হৈছে প্ৰথম এটাই কথা যে যেতিয়ালৈকে এটা সৌহাৰ্যপূৰ্ণ আলোচনা নহয় তেখেতলোকে এপল যে নোখোধে তেতিয়ালৈকে তেখেতলোকৰ বিদেশী বহিৰাগত বনিয়ে আৰু ব্যৱসায়িক গোষ্ঠী বন্ধ থাকিব দেখিছে দেখিছে ৰাইজে স্বতঃস্মতভাৱে ওলাইছে উঠি অহা প্ৰজন্মৰ ভৱিষ্যতৰ কাৰণে অসমীয়া ৰাইজৰ প্ৰভুত্ব ৰক্ষাৰ বাবে আৰু এনেধৰণৰ অনা অসমীয়াই অসমীয়াৰ ওপৰত অত্যাচাৰ চলা ঘটনা এই প্ৰথম নহয় ইয়াৰ আগতো এনেধৰণৰ ঘটনা সংঘটিত হৈছে গতিকে আমি আজিৰ পৰা ইয়াৰ পৰাই যে এই ঘটনাটো অনা অসমীয়াই তেতিয়াহ'লে শিৱসাগৰৰ ৰাজপথত সিহঁতক দৌৰাই দৌৰাই পিটন দিয়া হব আৰু অনা অসমীয়াৰ সকলো ব্যৱসায় বাণিজ্যত বন্ধ কৰি দিয়া হব শিৱসাগৰত অব্যাহত আছে আজি থলুৱা থলুৱা লোক ৰাজপথলৈ ওলাই আহিছে আৰু অসমীয়াৰ আক্ৰমণ যাতে অনা অসমীয়াক পুনৰ কৰিব নোৱাৰে থলুৱা অসমীয়া জাতীয় জনগোষ্ঠীয় লোকক তাৰ বাবে তেওঁলোকে দাবী উত্থাপন কৰিছে ইতিমধ্যেই আমি জানিব পাৰিছোঁ যে এই আন্দোলনত যিসকলে নেতৃত্বত লৈছিলে তাৰে এগৰাকী হৈছে শৃংখল চলিহা তেওঁৰ ওপৰত দিছপুৰ থানাত এজাহাৰ দাখিল কৰা বুলি আমি জানিব পাৰিছোঁ ইয়াত যিয়েই নহওক তেওঁলোকে এটাই কথা ইয়াত যিমানেই এজাহাৰ দাখিল নকৰক কিয় যিমানেই আৰক্ষীয়ে আটক বা ইয়াৰ মলক ব্যৱস্থা গ্ৰহণ নকৰক কিয় গ্ৰহণ নকৰক কিয় কিন্তু তেওঁলোকে অনা অসমীয়াৰ দপদমনি চলিবলৈ এয়া নহ'ব বুলি স্পষ্ট কৰি দিছে দল সংগঠনসমূহে মই আৰু দেখুৱাইছোঁ বহু সংখ্যক মহিলা ৰাজপথলৈ আজি ওলাই আহিছে পুৰুষ মহিলা এয়া মই দেখুৱাইছোঁ তেওঁলোকৰ ভাষ্যলম এয়া দেখিছে শিৱসাগৰৰ আজি ৰাজপথলৈ ওলাই আহিলে এনেধৰণেই বহুসংখ্যক জনতা এয়া মই দেখুৱাইছোঁ শিৱসাগৰ চহৰৰ নাজমজিয়াৰ দৃশ্য যিসকলে তেৰ আগষ্টত এগৰাকী এগৰাকী পাঞ্জা খেলুৱৈক আক্ৰমণ কৰি আহত কৰিছিলে গুৰুতৰভাৱে তেওঁলোকে তাৰ বিৰোধিতা কৰিছে কি ক'ব আজি হেজাৰ হেজাৰ আচলতে আজি আমাৰ খিলঞ্জীয়াই ৰাইজ জাগি উঠিছে আপোনালোকে দেখিছে ইয়াৰ পূৰ্বতো অসমৰ যিমানবিলাক জাতি জনগোষ্ঠী আমাৰ প্ৰভুত্বত হোৱাৰ কথা শিৱসাগৰৰ পৰাই আৰম্ভ হয় আৰু এই বাহিৰা বনিয়া গোষ্ঠীটোৱে আমাৰ এজনী অসম যিভাৱে নিৰ্মলভাৱে ৰাজপথত অত্যাচাৰ কৰিলে মাৰপিট কৰিলে আৰু আমি আশা ৰাখিছিলোঁ আৰক্ষী প্ৰশাসনে ইয়াৰ প্ৰথম নিজে পদক্ষেপ ল'ব কিন্তু আৰক্ষী প্ৰশাসনে পদক্ষেপ নোলোৱাৰ কাৰণে আজি অসমীয়া ৰাইজ গোটেই ৰাজপথলৈ ওলাই আহিছে আৰু এই কাৰ্য যি ইয়াতে শেষ নহয় আমি ইয়াত কিছুমান আমাৰ কিছুমান সিদ্ধান্ত আছে আমি প্ৰশাসনক জনাইছোঁ প্ৰশাসনে যদি এইখিনি অৱলম্বন তেনে যেনে ধৰক যেতিয়ালৈকে এক বুজাবুজি নাহে বা যিজন কাল্পিত আছে সমগ্ৰ কাল্পিতকেইজন জেললৈ নাযায় তেতিয়ালৈকে কোনো বহিৰাগত বঢ়িয়া যিখিনি বিপণী আছে এই বিপণীসমূহ কেতিয়াও খুলি দিয়া নহ'ব আৰু অনিৰ্দিষ্ট কাললৈকে বন্ধ থাকিব আৰু পৰৱৰ্তী সময়ত যদি এই বহিৰাগত বনীয়াসকলে কোনো ধৰণৰ যদি ব্যৱসায়িক ক্ষেত্ৰত মাটি ক্ৰয় কৰিব বিচাৰে মাটি ক্ৰয় কৰিব নোৱাৰিব তেওঁলোকে লিজত ল'ব লাগিব ইত্যাদি এনেকুৱা বিভিন্ন ধৰণৰ আমি এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু এই সিদ্ধান্তসমূহ কাৰ্যকৰী নোহোৱালৈকে অন অনন্তকাললৈকে এই প্ৰতিবাদ আমাৰ সাব্যস্ত থাকিব আজি আমি জাতিৰ কাৰণে ওলাই আহিছোঁ মাটিৰ কাৰণে ওলাই আহিছোঁ ভেটিৰ কাৰণে ওলাই আহিছোঁ এজনী ছোৱালী ৰাজপথত যেতিয়া বহিৰাগতই চোঁচৰাই চোঁচৰাই মাৰিব গাত হাত দিব মলেজ কৰিব আমাৰ অসমীয়া ককাই ভাই কেতিয়াও বাই ভনী ৰখি নাথাকে গতিকে সেইটো কাৰণে আজি শিৱসাগৰত খ খ মহিলা ওলাই আহিছে পুৰুষ ওলাই আহিছে ল'ৰা ওলাই আহিছে সকলোৱে আজি আমি একত্ৰিত হৈছোঁ অনাদি অনন্তকাললৈকে এই বহিৰাগত ইয়াত দপদপনি নচলিব ৰাজত্ব নচলিব হয় সকলোৱে ওলাই আহিছে যাতে থলুৱা যিসকল জাতি জনগোষ্ঠীয় লোক আছে তেওঁলোকক সুৰক্ষা দিব লাগে অনায় অসমীয়াৰ আক্ৰমণ বন্ধ হ'ব লাগে এই ধৰণৰ দাবী উত্থাপন কৰিছে আৰু তেৰ আগষ্টৰ যিগৰাকী জিমি দাস নামৰ পাঞ্জা খেলুৱৈক তথা যুৱতীক গুৰুলা গুলকে প্ৰহাৰ কৰিছিলে নাবালিকে প্ৰহাৰ কৰিছিলে তাত সেই ঘটনাৰ লগত জড়িত প্ৰতিগৰাকীকে কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদানৰ দাবী জনাইছে এতিয়াও জানিব পৰা মতে দুই এগৰাকী পলাই আছে তেওঁলোকক শীঘ্ৰেই দাবী তেওঁলোককো শীঘ্ৰেই যাতে গ্ৰেপ্তাৰ কৰা হয় তাৰ দাবীত আজি এই ধৰণে শিৱসাগৰ ৰাজপথ উত্তাল কৰিছে জনতাই মই দেখুৱাইছোঁ শিৱসাগৰ চহৰত এনেধৰণেই আজি শ শ লোক ওলাই আহে শিৱসাগৰ ৰাজপথ উত্তাল কৰে আৰু বৰ্তমান কাৰ্যসূচী সামৰণি পৰিব হৈছে কিন্তু তাৰ মাজতে মই ভাষ্য ভাষ্য ল'ম যিসকলে মই দেখুৱাই আছোঁ শিৱসাগৰ চহৰত বৰ্তমানেও ৰাজপথ অৱৰোধ কৰি থোৱা হৈছে মই ভাষ্য ল'ম কি ক'ব প্ৰতিবাদ অব্যাহত অসমৰ ৰাইজ সংঘটিত হৈছে মই সমগ্ৰ অসমৰ ৰাইজক সংঘটিত হ'লে অনুৰোধ জনাইছোঁ আৰু বহিৰাগতৰ বিৰুদ্ধে এটা ধাৰাবাহিকভাৱে ইয়াৰ এটা যুদ্ধ আমি কৰিব লাগিব আমাৰ ভৱিষ্যতৰ মাটি সম্পত্তি আমি ৰক্ষা কৰিব লাগিব মই সমগ্ৰ অসমৰ খিলঞ্জীয়া ৰাইজক অনুৰোধ জনাইছো তেওঁলোকে যাতে নিজৰ মাটি সম্পত্তি প্ৰতীক সম্পত্তি কোনো কাৰণতে কোনো মূল্য বিনিময় তেওঁলোকে বিক্ৰী নকৰে অন্য যাতে হস্তান্তৰ নকৰে তাৰ ব্যৱস্থা তেওঁলোকে যাতে গ্ৰহণ কৰে আমি সমগ্ৰ অসমৰ ৰাইজলৈ আহ্বান জনাইছো আমি ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ কৰি নিঃংস হত্যা কৰা ঘটনাই দেশ জোকাৰি থকাৰ সময়তেই ডিব্ৰুগড় চহৰৰ মিলন নগৰত ফুট গধূলিতে সংঘটিত হৈছে জঘন্য ঘটনা আন্ধাৰৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতাহানিৰ চেষ্টা দুই পাষণ্ডৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ উভতি যোৱাৰ সময়তেই বাইকত অহা দুই যুৱকে মহিলাগৰাকীক আগচিত ধৰি শৰীৰত স্পৰ্শ কৰাৰ লগতে আন্ধাৰ গলিৰ ফালে টানি নি অপকৰ্মৰ চেষ্টা চলায় অৱশ্যে দুই পাখন্দৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ সক্ষম হয় মহিলাগৰাকী ঘটনাৰ পিছতে ভুক্তভোগী মহিলাগৰাকীয়ে মিলন নগৰ আৰক্ষী চকীত দাখিল কৰা এজাহাৰৰ ভিত্তিত দুই অভিযুক্তক আটক কৰে ইফালে সংবাদ মাধ্যমে এই ঘটনা অৱগত হোৱাৰ পাছতে মিলন নগৰ আৰক্ষী চকীত উপস্থিত হৈ তথ্য জানিবলৈ চেষ্টা কৰাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই অভিযুক্ত যুৱকৰ পক্ষ লৈ সাংবাদিককহে দুৰ্ব্যৱহাৰ কৰে মিলন নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই সাংবাদিকক থানাৰ বাহিৰ হ'বলৈ দুৰ্বৱহাৰ লগতে নিজৰ পোছাক খুলি যাৰ ফলত সন্মুখত স্কুটি এখন গল মই দেখি নাপালো সেই স্কুটিখন কোন আছিলে কোন নাই মই মোবাইলত ধ্যান দি আছিলো তাৰপাছত আগফালৰ পৰা আহিছে আগফালৰ পৰা আহি চিধা মোৰ বুকুত হাপ দিছে মই চিনি নাপাওঁ সানি তাক মই দেখিছো মানে স্পীডত গ'ল আকৌ বাওঁ ছাইডে গ'ল বাওঁ ছাইডৰ পৰা আহি আকৌ হো ছাইডে গৈছে হো ছাইডে যাওঁতে মই তাক ডাইৰেক্ট দেখিছোঁ মানে সেয়ে হয় তাৰপৰা মই মানুহ এজনক ৰখাই ক'লোঁ মানুহজনক মাৰিব লগ বোলো সেই ল'ৰাটোক পিছা কৰি দিয়ক বুলি সেই ল'ৰাটোক পিছা কৰিব গ'লোঁ গোটেই জেগাডোখৰ বিচাৰিলোঁ ল'ৰাটোক নাপালোঁ পাছত যেতিয়া মানুহজনক ফোন কৰি আমি ৰুমলৈ আহিছোঁ সেইটো সময়ত গৈ দেখিছোঁ সেই স্কুলখন তাতে থিয় হৈ আছে মোক মানে নিয়াই লাগে সেই ল'ৰাজনে মোক কেলে এনেকে কৰিলে মানে সেইটো লাগে দিন দুপৰতে যদি এগৰাকী নাৰীয়ে যদি অকলে যদি ডিব্ৰুগড় ৰাজপথত ঘূৰিব পৰা নাই তেতিয়াহ'লে ইয়াত ডিব্ৰুগড় প্ৰশাসন নিশ্চয় দুৰ্বলতা আছে ডিব্ৰুগড় প্ৰশাসনে কৰিবলগীয়া বহুত কাম আছে আৰু এই কথাখিনিকে সুধিবলৈ যেতিয়া সাংবাদিকসকল যেতিয়া থানালৈ গৈছিলে যে অভিযুক্ত কেইজন সঁচাকৈ তেখেতলোকে তেনেকুৱা কাম কৰিছে নেকি বা তেখেতলোকৰ ফুটেজ ল'ব যেতিয়া বিচাৰিছিলে আৰক্ষী বিষয়াই তেখেতলোকক মানা কৰিছে যে ফুটেজ ল'বৰ কাৰণে গতিকে এই ক্ষেত্ৰত আমি ছাত্ৰ সন্থা তথা ডিব্ৰুগড়বাসী হিচাপে বা এই অঞ্চলটোৰ নিবাসী হিচাপে কাৰণ কিয়নো আমাৰো বাই ভনী আছে ঘৰত গতিকে আমিও চিন্তা কৰোঁ এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটনা কিন্তু এই ৰাস্তাটো দি এগৰাকী মহিলা বা এগৰাকী ছোৱালী কিন্তু ৰাতি অকলে যাব নোৱাৰিব গতিকে উচিত শাস্তিটো যাতে চৰকাৰ ডিব্ৰুগড় প্ৰশাসনে বিচাৰি এই মহিলাগৰাকীক গাত যোনে হাত দিছিলে এই মহিলাগৰাকীক যোনে টাচ কৰিবৰ কাৰণে চেষ্টা কৰিছিলে এই দুজনেই হওক তিনিজনে হওক এই অভিযুক্তকেইজনক কিন্তু কৰায়ত্ত কৰিব লাগিবই অন্যথা কিন্তু ইয়াৰ কিন্তু ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেচি আহমেদৰ সৈতে সংযুক্ত জেচিম এটা কাণ্ড কলকাতা কাণ্ড জোকাৰি থকাৰ পাছত ডিব্ৰুগড়ত পুনৰ এগৰাকী যুৱতীক শ্লীলতাহানিৰ চেষ্টা চলোৱা দুই প্ৰাখণ্ডক কৰা হৈছে কিন্তু আশ্চৰ্যকৰ কথা যে সাংবাদিকক দুৰ্ব্যৱহাৰ কৰিলে খোদ আৰক্ষীয়ে শেহতীয়াকৈ আৰু কি কি খবৰ আছে হয় জয়ন্ত এই ঘটনাই পুনৰ এবাৰ যে ভাৰতত ধৰা অসমত এনেধৰণৰ ঘটনাবোৰ যে পুনৰাবৃত্তি হৈ থাকে এনেধৰণৰ নাৰীৰ ওপৰত যি আহ এনেধৰণৰ অমানসিক আচলতে যিবোৰ আহ অসামাজিক যিটো কাৰ্যকলাপ সেই এনেধৰণৰ ঘটনা যে সংঘটিত হৈ আছে আজিও যে নাৰ নাৰী নিৰাপদ নহয় তাৰ প্ৰমাণ পুনৰ এবাৰ দিলে এয়া কবই লাগিব কাৰণ আচু নেতৃত্বৰ পৰা আদি কৰি সকলোৱে সেই কথাকে একেমুখে কব খুজিছে যে কলকাতাৰ ইমান ডাঙৰ এটা ঘটনা সংঘটিত হৈ থকাৰ যি প্ৰভাৱ সেই প্ৰভাৱ মাৰ যোৱাই নাই সেই সময়তে ডিব্ৰুগড়ত নিশাৰ ভাগত এনেধৰণৰ এটা ঘটনা হল সংঘটিত হল মহিলা এগৰাকীয়ে নিজ মুখেৰে এইখিনি কথা কৈছে কোনে কৰিছে কি কৰিছে সেইবোৰ আৰক্ষীয়ে তদন্ত কৰিছে কিন্তু তদন্ত কৰা গোটেই বিষয়বোৰ আহ যেতিয়া সাংবাদিকে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিলে আৰক্ষীয়ে কিছু ক্ষেত্ৰত বাধা প্ৰদান কৰিছিলে আৰু বাধা প্ৰদান কৰাৰ পাছতেই আৰক্ষীৰ লগত মতানৈক্যৰ সৃষ্টি হৈছিলে কিন্তু গোটেই কথাটো যদি চাব লগা ডিব্ৰুগড়ৰ দৰে এখন এতিয়া মহানগৰ হল আৰু এই মহানগৰত এৰ এনেধৰণৰ ঘটনা আৰু আৰু এষাৰ কথা কম যে মিলন নগৰ যিটো আৰক্ষী চকীৰ অন্তৰ্গত অঞ্চলত যিহেতু এই ঘটনাটো সংঘটিত হৈছে এই মিলন নগৰ আৰক্ষী চকীৰ ঠিক সন্মুখতেই সিদিনা আলফা চাদিনে যিটো কৈছিলে যে বোমাৰ দৰে আহ বিস্ফোৰক থকা বুলি যি কৈছিলে যিটো আৰক্ষী আৰু স্লিফাৰ ডগ আহি তদন্ত কৰিছিলে সেইটো কিন্তু সেই দিশ আৰক্ষীৰ যিখন চকী মিলন নগৰ আৰক্ষী চকীৰ ঠিক অপজিটতে অসম পৰিবহন নিগমৰ বাছস্থানটো তাতে এই ঘটনা সংঘটিত হৈছে আছু নেতৃত্বই লগতে অভিযোগ কৰিছে মিলন নগৰত এতিয়া সহজেই উপলব্ধ নিষিদ্ধ ড্ৰাগছৰ দৰে যিবোৰ আহ সামগ্ৰী আছে আৰু তাৰ বাবে বহু আহ যুৱ প্ৰজন্ম এনেধৰণৰ আসক্তিৰ মাজত সোমাই পৰিছে তাৰ সুযোগ হয়তো সেই তেনেধৰণৰ সুযোগ সন্ধানী একাংশৰ বলি হব লগা হল এইগৰাকী পুনৰ এগৰাকী বোৱাৰী যি ঘটনাই পুনৰ এবাৰ জোকাৰি গৈছে জয়ন্ত গোটেই বিষয়টো যদি আপুনি চাই দেখা পাব যে ইয়াত আৰক্ষীৰ যিটো আচলতে সতৰ্কতা হব লাগিছিল আৰক্ষীৰ যিটো লেপ আচলতে থাকি গৈছে আৰক্ষীৰ লেপছৰ কাৰণেই এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি সকলোৱে এতিয়া একেমুখে কৈছে আৰু ডিব্ৰুগড়ত নাৰী নি নাৰী নিৰাপদ নহয় বুলিও একাংশ লোকে ডিব্ৰুগড়ৰ ৰাজপথত নাৰী বৰ্তমান নিৰাপদ নহয় বুলি একাংশ লোকে এতিয়া কব খুজিছে জয়ন্ত হয় ধন্যবাদ জয়চিম অত্যাৱশ্যকীয় সামগ্ৰীৰ ধাৰাবাহিক মূল্য বৃদ্ধি জীৱনদায়নী ঔষধৰ দাম বৃদ্ধি ৰোধ কৰিব নোৱাৰা ৰাজ্য চৰকাৰে এইবাৰ সুৰা পাই সকলোলৈ কঢ়িয়াই আনিছে সুখবৰ ৰাজ্যৰ আবকাৰী বিভাগে হ্ৰাস কৰিলে সুৰাৰ দাম এক ছেপ্তেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ আবকাৰী বিভাগে জাৰি কৰিছে সুৰাৰ নতুন নিৰিশ সেই অনুসৰি বিয়েৰ ৰাম হুইস্কি জিনৰ যথেষ্ট হ্ৰাস পাব দাম পাঁচ শতাংশ এলকহলযুক্ত ছশ পঞ্চাছ মিলিলিটাৰ বিয়েৰৰ দাম বাইছ টকালৈ হ্ৰাস পাঁচ শতাংশৰ অধিক এলকহলযুক্ত ছশ পঞ্চাছ মিলিলিটাৰ বিয়েৰৰ দাম চৌত্ৰিছ টকালৈ হ্ৰাস জেনেৰেল ব্ৰেণ্ডৰ সাতশ পঞ্চাছ মিলিলিটাৰ ৰামত এশ সোতৰ টকা হ্ৰাস ৰেগুলাৰ ব্ৰেণ্ডৰ সাতশ পঞ্চাছ মিলিলিটাৰ হুইস্কি জীন আদিৰ এশ চৌৰাল্লিছ টকা হ্ৰাস বিলাসী ব্ৰেণ্ডৰ তিনিশ ষাঠিৰ পৰা পাঁচশ টকাৰ সাতশ পঞ্চাছ মিলিলিটাৰ ব্ৰেণ্ডি হুইস্কি জিনৰ এশ ছয়ষষ্ঠি টকা হ্ৰাস কৰা হৈছে বিলাসী ব্ৰেণ্ডৰ তিনিশ পঞ্চাছৰ পৰা পাঁচশ টকাৰ সাতশ পঞ্চাছ মিলিলিটাৰ ৰামৰ এশ ছয়ষষ্ঠি টকা হ্ৰাস কৰা হৈছে এলিগেণ্ট ব্ৰেণ্ডৰ পাঁচশৰ পৰা সাতশ টকাৰ সাতশ পঞ্চাছ মিলিলিটাৰ ব্ৰেণ্ডি হুইস্কি আৰু জিনৰ দুশ চৈধ্য টকা হ্ৰাস কৰা হৈছে পাঁচ শতাংশ এলকহলযুক্ত ছশ পঞ্চাছ মিলিলিটাৰ বিয়েৰৰ দাম বাইছ টকা হ্ৰাস পাঁচ শতাংশৰো অধিক এলকহলযুক্ত ছশ পঞ্চাছ মিলিলিটাৰ বিয়েৰৰ দাম চৌত্ৰিছ টকা হ্ৰাস জেনেৰেল ব্ৰেণ্ডৰ সাতশ পঞ্চাছ মিলিলিটাৰ ৰামত এশ সোতৰ টকা হ্ৰাস ৰেগুলাৰ ব্ৰেণ্ডৰ সাতশ পঞ্চাছ মিলিলিটাৰ হুইস্কি জীন আদিৰ এশ চৌৰাল্লিছ টকা হ্ৰাস বিলাসী ব্ৰেণ্ডৰ তিনিশ ষাঠিৰ পৰা পাঁচশ টকাৰ সাতশ পঞ্চাছ মিলিলিটাৰ ব্ৰেণ্ডি হুইস্কি জীনৰ এশ ছয়ষষ্ঠি টকা হ্ৰাস কৰা হৈছে ইফালে বিলাসী ব্রেণ্ডৰ তিনিশ পঞ্চাছৰ পৰা পাঁচশ টকাৰ সাতশ পঞ্চাছ মিলিলিটাৰ ৰামৰ এশ ছয়ষষ্ঠি টকা হ্ৰাস কৰা হৈছে এলিগেণ্ট ব্ৰেণ্ডৰ পাঁচশৰ পৰা সাতশ টকাৰ সাতশ পঞ্চাছ মিলিলিটাৰ ব্ৰেণ্ডি হুইস্কি জিনৰ দুশ চৈধ্য টকা হ্ৰাস উল্লেখযোগ্য যে ষোল্ল মাহত তিনিবাৰ পৰ্যন্ত ৰাজ্যত বৃদ্ধি কৰা হৈছিল সুৰাৰ দাম সুৰাৰ দাম বৃদ্ধি কৰি অধিক ৰাজহ সংগ্ৰহ কৰাৰ লক্ষ্য লৈছিল চৰকাৰে কিন্তু সুৰাৰ দাম বৃদ্ধি কৰাৰ ফলত ৰাজ্যত হ্ৰাস পাইছিল সুৰাৰ বিক্ৰী পূৰ্বৰ তুলনাত পঁচিছ শতাংশ পৰ্যন্ত হ্ৰাস পাইছিল সুৰাৰ বিক্ৰী কেবিনেটতো আলোচনা হৈছিল সুৰাৰ মূল্য হ্ৰাস কৰাৰ প্ৰসংগ উল্লেখযোগ্য যে ষোল্ল মাহত তিনিবাৰ পৰ্যন্ত ৰাজ্যত বৃদ্ধি কৰা হৈছিল সুৰাৰ দাম সুৰাৰ দাম বৃদ্ধি কৰি অধিক ৰাজ্য ৰাজহ সংস সংসংগ্ৰহৰ লক্ষ্য লৈছিল ৰাজ্য চৰকাৰে কিন্তু সুৰাৰ দাম বৃদ্ধি কৰাৰ ফলত পঁচিছ শতাংশ পৰ্যন্ত হাস পাইছিল সুৰাৰ বিক্ৰী আনকি সুৰাৰ দোকানীলৈ সুৰা বিক্ৰী কৰিবলৈ নিৰ্দিষ্ট টাৰ্গেটো ধৰি দিছিল আবকাৰী বিভাগে কিন্তু ইয়াৰ পিছতো কোনো ফল নধৰাত অৱশেষত সুৰাৰ অধিক বিক্ৰীৰ আশাত দাম কমালে ৰাজ্য চৰকাৰে এতিয়া প্ৰশ্ন হৈছে সুৰাৰ দৰে কিয় অত্যাৱশ্যকীয় সামগ্ৰীত দাম নকমায় ৰাজ্য চৰকাৰে জীৱনদায়নী ঔষধৰ দাম কিয় ৰোধ কৰিব নোৱাৰে ৰাজ্য চৰকাৰে কেৱল ৰাজহ বৃদ্ধি আৰু সুৰাৰ নামত ৰাজ্যৰ একাংশ সুৰাপাইৰ ঘৰ জীৱন ধ্বংস কৰাত লাগিছে নেকি এতিয়া ৰাজ্য চৰকাৰ নলবাৰীৰ পৰা আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ কৈলাশ কেইবাবিধো সুৰাৰ হ্ৰাস কৰা হৈছে দাম আৰু এই মুহূৰ্তত কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাইজৰ মাজত নিশ্চিতভাৱে জয়ন্ত চাওক কথাটো হ'ল কিছুমাহ পূৰ্বে সুৰাৰ দাম বৃদ্ধি কৰা হৈছিল অন্যহতে যদি ক'বলৈ যায় তেতিয়াহ'লে সুৰাৰ ব্যৱসায়ীসকলক সুৰাৰ ব্যৱসায়ীসকলক বিভিন্ন টাৰ্গেট বান্ধি দিয়া হৈছিল আৰু তাৰ পিছৰ পৰা যদি ক'বলৈ যায় বিভিন্ন ব্ৰেণ্ডৰ আচলতে সুৰাৰ দাম বৃদ্ধিৰ ফলত সুৰাপায়ীৰ সংখ্যা কম হোৱাৰ এক অভিযোগ উত্থাপন হৈছিল আৰু যাৰ লগে লগে আচলতে চৰকাৰে হয়তো ৰাজহ বৃদ্ধিৰ আশাত আচলতে এতিয়া বিভিন্ন ব্ৰেণ্ডৰ সুৰাৰ দাম বৃদ্ধি বৃদ্ধিৰ ফলত কম কম কৰা দেখিবলৈ পোৱা গৈছে আৰু সুৰাৰ দাম কম কৰাৰ লগে লগে নিশ্চিতভাৱে যদি ক'বলৈ যায় তেতিয়াহ'লে বৃদ্ধি হ'ব আৰু তেনেধৰণে এতিয়া হয়তো চৰকাৰে টাৰ্গেট কৰি লৈছে কাৰণ বিগত সময়ছোৱাত যদি চাবলৈ যে বহু সুৰা পায়েই সুৰা টেগ কৰা এক বিভিন্ন সময়ত চৰ্চিত হৈ পৰিছিল কাৰণ বিভিন্ন ব্ৰেণ্ডত বিভিন্ন দামসমূহ আচলতে বৃদ্ধি হৈছিল আৰু মোৰ সৈতে এই মুহূৰ্তত এগৰাকী সচেতন ব্যক্তি আছে মই তেখেতৰ সৈতে কথা পাতিম তাৰ পূৰ্বে উল্লেখ কৰিব বিচাৰিছোঁ চাওক বিভিন্ন বৰ্তমান সময়ছোৱাত যদি বজাৰত চাবলৈ যে জুই চাই দাম হৈছে কিন্তু তেনে সময়ছোৱাত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যসমূহ হ্ৰাস নকৰি কিন্তু সুৰাৰ দাম কমোৱা পৰিলক্ষিত হৈছে আৰু এই সুৰাৰ দাম কমাই আচলতে কি বুজাব বিচাৰিছে আচলতে চৰকাৰৰ ৰাজহ বৃদ্ধি নে অন্য কিবা সেয়া কিন্তু লক্ষণীয় হৈ পৰিছে আৰু মোৰ যিহেতু লগত এগৰাকী সাধাৰণ নাগৰিক আছে মই তেখেতৰ পৰা জানিবলৈ বিচাৰিম সুৰাৰ দাম বি বৃদ্ধি হৈছিল কিছুমান পৰিৱেশ হয় সেইটো আমি সুৰাৰ বিভিন্ন ব্ৰেণ্ডত দাম কমোৱা হৈছে কিন্তু একে সময়ছোৱাতে বজাৰত জুই চাই দাম দেখিবলৈ পোৱা গৈছে কি ক'ব গোটেই বিষয়টোত গোটেই কথাটো চৰকাৰ এটা যন্ত্ৰহে গোটেই চৰকাৰ মই কোনো দলীয় চৰকাৰৰ কথা নকওঁ এই চৰকাৰে কেৱল বহুজাতিক কোম্পানীক বেনিফিটেড কৰিছে আজি ঋণ ৰেহাই হৈছে বহুজাতিক কোম্পানীৰ কাৰোবাৰ ঋণ ৰেহাই হৈছে গোটেই কাৰোবাৰটোৱে মানে ধনী শ্ৰেণীক লাভান্বিত কৰিছে গতিকে মই এই সুৰাৰ ক্ষেত্ৰত আকৌ সুৰাৰ ক্ষেত্ৰত ক'ত ক'ত দাম কমিছে সুৰাৰ ক্ষেত্ৰত ব্ৰেণ্ডেড মালখিনি আৰু ফুল মদৰ যিখিনি বটল সেইখিনিৰ দাম কমিছে মই সুৰাপাইসকলক আপোনালোকে বেলেগ দৃষ্টিত নল'ব কাৰণ সুৰাৰ প্ৰয়োজন অনুভৱ কৰিছে বিজ্ঞানীয়েও কৈছে সুৰাৰ প্ৰয়োজন আছে আৰু সাধাৰণতে আমাৰ শ্ৰমজীৱী মানুহে গধূলি কাম কৰাৰ পিছত সন্ধিয়া সময়ত অকণমান দুই আপেগ সুৰা খায় গতিকে আচলতে সেই যেতিয়া তাত কুঁৱাৰ তাৰ খায় বা কুঁৱাৰ তাৰ আধা সেনেকুৱা বটলো ওলাইছে এতিয়া সেইখিনি মদ খাই সেইখিনি দামটো কমা নাই আচলতে ধন বহুজাতিক বা ধনীক ধনী মানুহখিনিৰ কাৰণেহে সুবিধা হৈছে বজাৰত বস্তুৰ চাই দাম হৈছে আৰু ব্ৰেণ্ডেড মালখিনিত দাম কমাইছে ফুল মদৰ দাম কমাইছে এটা হাজিৰা কৰা মানুহটো ফুল মদ নিকে তেওঁলোকতো মানো সুৰাপাই হ'ল বুলি বেলেগ দৃষ্টিৰে ল'ব নালাগে তেওঁলোকক মানো গতিকে আমাৰ সাধাৰণ মানুহখিনিৰ কাৰণে বস্তুৰ দামৰ পৰা আদি কৰি গোটেই মাত মাৰ পৰিছে সেই সুৰাপাইসকলে যিহেতুকে শ্ৰমজীৱী মানুহৰ আশী শতাংশই সুৰাপান কৰে গতিকে আল্টিমেটলি কি তেওঁলোকে ৰেহাই পোৱা নাই কিন্তু যদিও সুৰাৰ দাম কমাওঁ বুলি আমি অনুভৱ কৰিছোঁ আচলতে কমোৱা নাই ফুল মদৰ দাম কমা নাই আৰু যিটো ব্ৰেণ্ডেড মাল তাৰে অলপ চলপ দাম কমাইছে গতিকে মদ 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 খোৱা মানুহৰ ক্ষেত্ৰতো এই চৰকাৰে বৈষম্য কৰিছে আচলতে খুব দুখ লগা কথা মই অনুৰোধ জনাওঁ যে যদি দাম কমায় সকলোৱে সুৰাৰে দাম কমাই দিয়ক আৰু সেই লেভেলত আকৌ লগে লগে অন্য বস্তুৰ দামো ৰাখি দিয়ক কেৱল মদ দামী দামী মানুহে যিটো দামী মদ খায় সেইটো দাম কমালে দাম কমা নুবুজায় এটা মই ভাবিছোঁ এই চৰকাৰৰ এটা বিৰাট বৈষম্য বিগত সময়ছোৱাত সুৰাৰ দাম বৃদ্ধিৰ ফলত কিন্তু যথেষ্ট গ্ৰাহক সুৰা পাৰীৰ সংখ্যা কমোৱা দেখিবলৈ পোৱা গৈছে আচলতে ৰাজহ খাতি খোৱাৰ নহয় এইটোতো ৰাজক আৰু ঘাটি হ'ব আৰু ঘাটি হ'ব বা যদি ঘাটি নহয় ক্ষতি হ'ব দুটা কথা আমাৰ সাধাৰণ মানুহখিনি যিখিনি মদ খায় বা খুৰা খায় এই সুৰাটোত যিহেতুকে মাত মাৰ পৰিব আল্টিমেটলি কাৰ ক্ষতি হ'ব তেওঁতো আজি এশ বিশ টকা বা এশ চল্লিছ টকাত মদ খোৱা মানুহে দুশ টকাত খাব লাগিব কাৰ লোকচানটো কাৰ হ'ব আমাৰ ঘৰলৈ বজাৰটো কম যাব ষাঠি টকাৰ হয় কৈলাশ আপুনি সংযুক্ত হৈ থাকক আন এগৰাকী সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ দীপাংকৰ চৌদিশে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সৰ্বসাধাৰণ ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তিনিবাৰ দাম বৃদ্ধি কৰি হঠাৎ সুৰাৰ দাম কমাই দিয়া হ'ল ৰাইজৰ কেনেকুৱা প্ৰতিক্ৰিয়া এই মুহূৰ্তত দীপাংকৰ নিশ্চয় চাওক অসমৰ যি সুৰাৰ মূল্য আছিলে সেয়া অৰুণাচল প্ৰদেশ অথবা চুবুৰীয়া মেঘালয়ৰ সৈতে সম পৰিমাণে এই মুহূৰ্তত সেই দাম একপ্ৰকাৰ ৰাখিবলৈ চেষ্টা চলোৱা হৈছে কাৰণ বিগত সময়ত যদি চোৱা যায় তেতিয়াহ'লে প্ৰায় পঁচিছ শতাংশ পৰ্যন্ত সুৰাৰ বিক্ৰী এক প্ৰকাৰ হ্ৰাস পাইছিলে তাৰপিছত কেবিনেট পৰ্যায়ত সমগ্ৰ বিষয়টো আলোচনা হ'ল আৰু যি সময়ত কোৱা হৈছে যে অত্যাৱশ্যকীয় সামগ্ৰী অথবা যি জীৱনদায়নী ঔষধ সেই ঔষধসমূহৰ মূল্যৰ কিন্তু হ্ৰাস কৰাৰ ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে কিন্তু কোনো সিদ্ধান্ত গ্ৰহণ নকৰিলেও কিন্তু এইবাৰ আবকাৰী বিভাগে সুৰাৰ মূল্য হ্ৰাস কৰিছে আৰু এটা কথা ক'ম যে কোৱাৰ্টাৰ অথবা হাফত সেই ধৰণৰ মূল্যৰ কোনো পাৰ্থক্য অহা নাই কিন্তু যিসমূহ তিনি সাতশ পঞ্চাছ মিলিমিটাৰৰ যি ফুলৰ বটল আছে সেই বটলসমূহত বৰ্তমান এই সুৰাৰ মূল্য হ্ৰাস কৰা হৈছে আৰু যদি চোৱা যায় তেতিয়াহ'লে লাকজাৰী ব্ৰেণ্ড প্ৰিমিয়াম অথবা প্ৰিমিয়ামৰ লগতে যি পপুলাৰ ব্ৰেণ্ড সেই আটাইবোৰ ব্ৰেণ্ডতে সাতশ পঞ্চাছ মিলিমিটাৰৰ সুৰাৰ মূল্য বৰ্তমান হ্ৰাস কৰা হৈছে কাৰণ অসমীয়া ৰাজহ হেৰুৱাইছিল কৌটিৰ ঘৰত ৰাজহ হেৰুৱাইছিল গুৱাহাটীৰ লোকে চুবুৰীয়া মেঘালয়লৈ দৌৰি আহিছিল বা আমি উত্তৰ অসমৰ কথা যদি কওঁ তেতিয়াহ'লে তাৰ সৰহসংখ্যক সুৰাপেয়ে চুবুৰীয়া অৰুণাচলত দৌৰি গৈছিল সুৰা ক্ৰয় কৰিছিল তাৰ ফলত ৰাজ্যই কৌটিৰ ঘৰত সুৰা যি কৰ থাকে সেই কৰ তেওঁ কৰ তেওঁলোকে হেৰুৱাইছিল যাৰ ফলত এই সম পৰিমাণে এই দাম নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত বৰ্তমান আবকাৰী বিভাগে নতুন সেই মূল্য নিৰ্ধাৰণ কৰিছে আৰু অহা এক ছেপ্তেম্বৰৰ পৰা এই নতুন মূল্য কাৰ্যকৰী কৰা হ'ব কিন্তু তাৰ মাজতে তুমুল প্ৰতিক্ৰিয়া থাকিবই কাৰণ ওঠৰ মাহত তিনিবাৰকৈ অসমৰ আবকাৰী বিভাগে সুৰাৰ মূল্য বৃদ্ধি কৰিছিল তাৰ পাছতে গোটেই বিষয়টোক লৈ আদালতৰ মজিয়াও গৈ পাইছিল পি আই এল উত্থাপন কৰা দিশেও পোৱা পোৱা গৈছিল কিন্তু পুনৰ কৈছোঁ যে সাতশ আঠশ টকীয়া যিসমূহ ফুলৰ যি সুৰাৰ বটল থাকিব সেই বটলসমূহত প্ৰায় দুশ টকা পৰ্যন্ত সুৰাৰ মূল্য হ্ৰাস কৰা হ'ব ঠিক একেদৰে যদি আমি চাওঁ যে যি মোৰ প্ৰিমিয়াম প্ৰিমিয়াম জয়ন্ত হয় যদি দীপাংকৰ চোৱা হয় সমগ্ৰ বিষয়টো যে শেহতীয়াকৈ ড্ৰাগছৰ যি কৰাল গ্ৰাস শিক্ষানুষ্ঠানসমূহত শিপাই গৈছে একে সময়তে সুৰাৰ দাম হাস কৰি এতিয়া সুৰাৰ প্ৰতি ৰাইজক অধিক আগ্ৰহী কৰা হ'ব নেকি এনেকুৱা ধৰণৰো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ড্ৰাগছৰ কাৰণে ৰাজ্যখনত অপৰাধজনিত ঘটনা বৃদ্ধি পাইছে সুৰাৰ বাবে বিভিন্ন ধৰণৰ পাৰিবাৰিক কণ্ডলত হত্যাকাণ্ড পৰ্যন্ত আমি সদায় দেখিবলৈ পাইছোঁ গতিকে কি পৰিৱেশ হ'বলৈ গৈ আছে আচলতে নিশ্চয় আপুনি দামৰ যেতিয়া পাৰ্থক্য চাব জয়ন্ত ছবিখন ড্ৰাগছৰ এটা কণ্টেইনাৰ বজাৰত মুকলি বজাৰত বুলিয়ে কৈছোঁ কাৰণ বৰ্তমান অবাধে ৰাজ্যত ড্ৰাগছৰ অবাধ বেহা এখন চলি আছে এটা কণ্টেইনাৰৰ দাম পাঁচশৰ পৰা ছশ টকা কিন্তু সেই সম পৰিমাণে যদি মূল্যটো আপুনি চায় তেতিয়াহ'লে খুৰাৰ এটা ফুল বটলৰ দামো কিন্তু প্ৰিমিয়াম ব্ৰেণ্ডৰ পাঁচশৰ পৰা ছশ টকা অৰ্থাৎ দামবোৰ সম পৰিমাণে হৈছে অধিক নিচা আসক্ত কৰাই এই ধৰণৰ অপৰাধজনিত ঘটনা বৃদ্ধি কৰাৰ এটা ৰণকৌশল হ'ব পাৰে কিন্তু গোটেই বিষয়টোক লৈ চৰকাৰে অনুজ্ঞাপত্ৰ দিছে অনুজ্ঞাপত্ৰ দিয়াৰ পিছত ৰাজ্যত এই মুহূৰ্তত যি পূৰ্বতকৈ অধিক হাৰত যে সুৰা বিক্ৰী হ'ব সেয়া প্ৰায় নিশ্চিত বুলি ক'ব পাৰি কাৰণ এই মুহূৰ্তত মই মেঘালয়ৰ এখন ৱানশ্বপত উপস্থিত আছোঁ আৰু মেঘালয়ৰ কিন্তু আমি দেখিবলৈ পাওঁ যে আমাৰ চুবুৰীয়া অসমৰ অধিকাংশ সুৰা পাই কিন্তু চুবুৰীয়া মেঘালয়ৰ ৱানশ্বপলৈ তেওঁলোক দৌৰি আহে বিভিন্নসমূহ ব্ৰেণ্ডৰ তেওঁলোকে সুৰা তেওঁলোকে ক্ৰয় কৰে কিন্তু এইবাৰ এই ধৰণৰ মূল্য সম পৰিমাণে ৰাখিব পৰাৰ বাবে এক প্ৰকাৰ উদ্দেশ্যে ৰাজ্যৰ আবকাৰী বিভাগে এই ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু এটা কথা পুনৰ ক'ম যে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক বাৰে বাৰে বিপথে পৰিচালিত কৰাৰ বাবে আবকাৰী বিভাগৰ বহু শীৰ্ষ পৰ্যায়ৰ বিষয়াই তেওঁলোকক মুখ্যমন্ত্ৰীক মটিভেটেট কৰি সুৰাৰ দাম বৃদ্ধি কৰিছিলে আৰু ওঠৰ মাহত পুনৰ কৈছোঁ তিনিবাৰকৈ ৰাজ্যত সুৰাৰ মূল্য বৃদ্ধি কৰা হৈছিল আৰু সুৰা পাই যেতিয়া সংখ্যা হ্ৰাস পালে তাৰপিছত হঠাৎ এইবাৰ আবকাৰী বিভাগে সিদ্ধান্ত লৈছে যে সুৰাৰ মূল্য কমাই দিয়া হ'ব কিন্তু আটাইতকৈ ৰহ আচৰিত কথা গোটেই জয়ন্ত যদি চোৱা যায় যে কুৱাটাৰ অথবা হাফৰ যিসমূহ বটল থাকে সেই বটলত কিন্তু কোনো মূল্যৰ হ্ৰাস কৰোৱা হোৱা নাই কেৱল ফুল বটলত অৰ্থাৎ কোৱাটাৰ ক্ৰয় কৰা লোকটোৱে এইবাৰ প্ৰৰোচিত হৈ তেওঁলোকে এইবাৰ ফুলৰ বটল ক্ৰয় কৰিব অধিক সুৰা তেওঁলোকে সেৱন কৰিব গতিকে অপৰাধজনিত ঘটনা যে ৰাজ্যত পুনৰ বৃদ্ধি পাব সেয়াৰ পৰা এটা অনুমান কৰিব পাৰি জয়ন্ত ধন্যবাদ দীপাংকৰ আৰু কৈলাশ দুয়োগৰাকীক দুপৰৰ সংবাদ আমি অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে strong money might and steel